ৰেকৰ্ড গঢ়িলে অসমৰ চাহে। দাৰ্জিলিং অৰুণাচলৰ চাহক পিছ পেলালে মনোহৰি গোল্ডে। ৩৯ হাজাৰ এটকাত এক কেজি চাহপাত। এক কেজি চাহপাতৰ দাম ৩৯ হাজাৰ এটকা। আপুনি হয়তো শুনি আচৰিত হৈছে যে ৩৯ হাজাৰ এটকাত এক কেজি চাহপাত হয় নেকি, কিন্তু এয়াই সঁচা। গুৱাহাটী চাহ নিলাম কেন্দ্ৰত অসমৰ এবিধ বিশেষ চাহৰ দৰ উঠিলগৈ ৩৯ হাজাৰ এটকালৈ। সেই চাহবিধ অইন চাহ নহয়, সেই চাহবিধ হৈছে মনোহৰি গোল্ড। ঠিকেই, মনোহৰি গোল্ডে গঢ়িলে বিশ্ব ৰেকৰ্ড। মঙলবাৰে গুৱাহাটী চাহ নিলাম কেন্দ্ৰত হোৱা নিলামত ডিব্ৰুগড়ৰ চাহ উদ্যোগী ৰাজেন্দ্ৰ লুহিয়াৰ মনোহৰি গোল্ডৰ দাম উঠিল ৩৯ হাজাৰ এটকালৈ। নিলাম আৰম্ভ হৈছিল ৫,০০০ টকাৰ পৰা। ৫,০০০ৰ পৰা আৰম্ভ হোৱা নিলামত সৌৰভ টি ট্ৰেডাৰ্ছৰ স্বত্বাধিকাৰী মংগীলাল মহেশ্বৰীয়ে ৩৯ হাজাৰ এটকা দৰত ক্ৰয় কৰিলে ২ কেজি মনোহৰি গোল্ড চাহপাত। কোৱালিটিটো মোৰ বাহিৰে টেষ্ট কৰি মানে আমাক অফাৰ দিছিলে কি মোক ৪০,০০০ টকালৈ ল'ব লাগে, কিন্তু মই চেম্পলটো ইমান নাছিলে কি মই টেষ্ট কৰিব পাৰিম। অলপ কোৱাণ্টিটি আছিলে, মই দুটা বাহিৰৰ পঠাই দিলোঁ। ই আমাক অফাৰ দিলে বোলে ৪০,০০০ টকাত ল'ব লাগে ছাৰ। এইটো মানুহটো ভাবিব আচামটো ভাল চাহ বনায়, এইটো আজিলৈকে মানে ইমান ভাল চাহ আচামত বিক্ৰী হোৱা নাই এইটো প্ৰাইচত। মই ২ কেজি ছাৰ, ১ কেজি আহমেদাবাদ, আধা কেজি দিল্লী, আধা কেজি কলকাতা। ৪০ বছৰ ধৰি চাহপাতৰ ব্যৱসায় কৰা মংগীলাল মহেশ্বৰীয়ে মনোহৰ গোল্ডৰ দৰে সৰ্বোৎকৃষ্ট চাহ দেখা নাই ব্যৱসায়িক জীৱনত। ইয়াৰ পূৰ্বে আটাইতকৈ দামী চাহপাতৰ অভিলেখ আছিল অৰুণাচলৰ ডনিপ'লৰ দখলত। ডনিপ'লৰ দাম আছিল ১৮,৮০১ টকা। দাৰ্জিলিঙৰ চাহৰ দাম আছিল ১১,০০০ টকা। ইয়াৰ আগত অৰুণাচলৰ চাহটো আছিলে ডনিপ'লটো ১৮,৮০০ মই লৈছিলোঁ। তাৰপিছত এইটো মানে ইমান ৪০,০০০ টকা যাব মই ভবা নাছিলোঁ। ৩৭,৫০০টো আৰু বিড আছিলে, কাৰোবাৰ ৩৮,০০০ মোৰ বিড আছিলে, এনেকুৱা বিডটো বঢ়ি বঢ়ি ৩৯,০০০ পালে। ডনিপ'লক পিছ পেলাই ৩৯ হাজাৰ এটকাত বিক্ৰী হোৱা মনোহৰি গোল্ডত পিছে আছে কি? স্বাস্থ্যৰ বাবে ভাল মনোহৰি গোল্ড, সহজ নহয় মনোহৰি গোল্ড চাহৰ প্ৰস্তুতি। দৈনিক ২০০-৩০০ গ্ৰামহে উৎপাদন সম্ভৱ। পূৰ্ণিমাৰ ৫-৬ দিন পূৰ্বে সূৰ্য উদয়ৰ আগে আগে চিঙে পাত। এটা স্পেচিয়েল ক্লোনৰ দি স্পেচিয়েল কেয়াৰ লৈ মেনুফেকচাৰ কৰা হৈছিলে। ইট ৱাজ অলমষ্ট হেণ্ডমেড আৰু ডেইলি ৫০ গ্ৰাম কৰিয়ে এইটো মেনুফেকচাৰ হৈছিলে। কালি লৈয়াৰ লগত মোৰ কথা হ'ল, সি কৈছে চাহটো বোলে ফুল মুন থাকিলে চাহটো বনে আৰু বিফৰ চানৰাইজ প্লাকিংটো কৰিব লাগে। একদিনত ৩০০-৪০০ গ্ৰামৰ ওপৰত চাহ নবনে। গুৱাহাটী, কলকাতা, শিলিগুৰি, কোচি, কইম্বেটৰ, কলম্বো, আফ্ৰিকাৰ চাহ নিলাম কেন্দ্ৰত ইমান বৃহৎ দৰত নিলাম হোৱা নাছিল চাহপাত। ইতিমধ্যে মনোহৰি গোল্ডৰ চাহপাত বিচাৰি বিভিন্ন ৰাজ্যত যোগাযোগ কৰিছে চাহ ব্যৱসায়ী মংগীলাল মহেশ্বৰী। মহেশ্বৰীয়ে ক্ৰয় কৰা ২ কেজি মনোহৰি গোল্ডৰ ১ কেজি আহমেদাবাদ, আধা কেজি কলকাতা আৰু আধা কেজি বিক্ৰী হৈছে দিল্লীত। মনোহৰি গোল্ডে পুনৰ প্ৰমাণ কৰিলে যে অসমৰ চাহৰ গুণগত মান বিশ্বৰ ভিতৰতে অদ্বিতীয়। সন্দেহ নাই, মনোহৰি গোল্ড চাহপাতে বিশ্বৰ দৰবাৰত পুনৰ উজ্বলাই তুলিব অসমৰ চাহ। বীৰেণ শ্ৰীকুমাৰ ডেকাৰ সহযোগত কেমেৰা পাৰ্চন বিমল ঘোষৰ সৈতে ৰাজু বৰুৱা, ২৮, অসম নৰ্থ ইষ্ট।